আজি বনাবলৈ লৈছোঁ বামী মাছৰ আঞ্জা আৰু এয়া বামী মাছখিনি পায় নে এয়া দেখিছেনে মই মাছখিনি ফ্ৰাই কৰি আছোঁ আৰু অলপ আছে ফ্ৰাই কৰিবলৈ আধা কেজি আনিছিলে এইখিনি ফ্ৰাই কৰি লৈছোঁ আৰু অলপ আছে ফ্ৰাই কৰিবলৈ আপোনালোকৰ দেখুৱাই দেখি হ'ব আৰু এইখিনি আছে ফ্ৰাই কৰিবলৈ আৰু ভাবিছোঁ বামী মাছ বিলাহী সতি জোল বনাম তাকে অকণমান আপোনালোকক দেখুৱাই দিম তেনেকৈনো বনাইছোঁ বামী মাছ বহুদিনৰ মূৰত খাইছোঁ আপোনালোকে বামী মাছ খাই পাইছেনে যিসকলে পোৱা নাই এয়া ভালদৰে এবাৰ দেখুৱাই দিছোঁ দেই আপোনালোকক এয়া বামুণ বামি মাছ হয় আৰু গোটেইখিনি মই তেতিয়াহ'লে ধুনীয়াকৈ ফ্ৰাই কৰি লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ মাছখিনি ফ্ৰাই কৰি হৈ গ'ল এয়া মই থৈ দিছোঁ আৰু এইখিনি এতিয়া বনাম এইকেইপিচ এতিয়া বনাম আৰু এইখিনি মই এতিয়া থৈ দিছোঁ আৰু এইফালে এয়া পিঁয়াজ বিলাহী কাটি লৈছোঁ এইখিনি তেল লৈ গৈছিলে মাছ ফ্ৰাই কৰা তাতে মই এয়া আলুখিনি ফ্ৰাই কৰি লৈছোঁ আলু এটা বেছি ডাঙৰ হৈ গ'ল ফ্ৰাই কৰি লৈছোঁ মই আলুটো আৰু অকণমান ৰঙচুৱা কৰাৰ পিছত নমাই থ'ম তাৰপিছতে বনামেই আৰু বেছি টাইম নালাগে এইখিনি কৰি ল'লে মানে আৰু বনাব টাইম নালাগেই আৰু কেনেকৈ বনাম ফ্ৰাই কৰিব দেই অকণমান সৰিয়হ দি দিম তেনেকৈ বনাম আৰু বগা সৰিয়হ দি এয়া ৰঙচুৱা হৈ থাকি তাতে নমামেই আৰু এইখিনি মই তাৰপিছত সৰিয়হ দি দিম কচৰি সৰিয়হ আহিছে পিঁয়াজ পাত তেনেকৈ দি ল'ম আৰু আৰু আলুখিনি ফ্ৰাই কৰিলোঁ এয়া তেলতে মই পাঁচ ফোৰণ কেইটামান দি লৈছোঁ আৰু এতিয়া পিঁয়াজ দি দিম মই আৰু এতিয়া ইয়াতে হালধি দি দিলোঁ নিমখো দি দিম লগতে নিমখ বেছি নিদিওঁ যিহেতু মাছ তাৰ পৰা তেলতে বনাইছিলোঁ তেতিয়া নিমখ দিয়াই আছিলে সেয়া অকণমান নিমখ দিম আৰু আপোনালোকে বামী মাছ কেনেকৈ বনাই খাই কমেণ্ট কৰি জনাব মই ইমান ভালকৈ বনাব নাজানো তথাপিতো ট্ৰাই কৰিছোঁ বনাব কাৰণে সৰু সুৰা ৰেচিপিবিলাক লৈ আনো মই আপোনালোকে ভাল পায়নে বাৰু মোৰ ৰেচিপিবিলাক আৰু এয়া পিঁয়াজখিনি মোৰ অলপমান গ'ল্ডেন ব্ৰাউন হৈছে আৰু ইয়াত লৈছিলোঁ মিহুকে বিলাহীখিনি দি দিলোঁ আৰু এতিয়া বিলাহীখিনি অলপমান গলাই ল'ম মই অলপমান গলাই ল'ম অলপমান গলাই ল'ম বিলাহীখিনি তাৰপিছতে সৰিয়হ দি এয়া দেখিছেনে মোৰ বিলাহীখিনি ধুনীয়াকৈ গলি গ'ল পিঁয়াজ আৰু বিলাহী ধুনীয়াকৈ গলি গ'ল এতিয়া এই বাতিটোত মই লৈছোঁ বগা সৰিয়হ নহৰু আদা থেতালি ইয়াতে দি দিলোঁ তিনিটা কেঁচা জলকীয়া থেতালি লৈছোঁ অকণমান জিৰা গুড়ি অকণমান ধনিয়া গুড়ি গোটেই বাতি মই ইয়াতে এতিয়া দি দিম অকণমান পানী মিলাই ধুনীয়াকৈ মিক্স কৰি ল'লোঁ সকলোখিনি মই ইয়াতে দি দিলোঁ এতিয়া এই মিশ্ৰণটো মই পাঁচ মিনিটমান ধুনীয়াকৈ সিজাম তাৰপিছতহে আলুখিনি দি দিম এতিয়া এইখিনি ধুনীয়াকৈ সিজিবলৈ দিম মই সিজি থাকক এইখিনি আৰু ইয়াত চাওক মিশ্ৰণটো ধুনীয়াকৈ ভাজি লোৱা হৈ গ'ল দেখিছানে এতিয়া মই এয়া ফ্ৰাই কৰি লোৱা আলু কেপি দি দিছোঁ আৰু এতিয়া ইয়াতে মই আৰু এক মিনিটৰ পিছত পানী দি দিম আৰু কম জেচ ভাজি লওঁ আলুখিনি ধুনীয়াকৈ মিল সানি ললি হৈ যাওক তাৰপিছত মই পানী দি দিম আৰু নিজৰ জোখ অনুযায়ী বেছি জোখ নবনাওঁ যিহেতু মোৰ দালি আছে সেইকাৰণে অকণমান মই ৰেভি টাইপত বনাম আৰু পানী দি দিম এতিয়া এতিয়া পানী দি দিছোঁ মই আৰু অলপ দিম কম হ'ব যিহেতু অলপ দলিব লাগিব ন আৰু অলপ পানী দি দিম খিনি এয়া মই জোল দি দিলোঁ অঁ চৰি পানী দি দিলোঁ এতিয়া মাছ দি দিম তাৰপিছতে মই প্ৰায় দহ মিনিটমান উকলিবলৈ দিম তাৰপৰা মোৰ চব্জি ৰেডি হৈ যাব আৰু কেনেকুৱা দেখিছে আপোনালোকে কমেণ্ট কৰিব দেই আৰু এতিয়া এয়া মই মাছ দি দিম ৰ'ব আৰু এইখিনি মাছ এতিয়া মই দি দিম দিয়া এতিয়া মই ধুনীয়াকৈ উতলিবলৈ দিম আলুখিনি সিজালৈকে চব্জিখিনি সৰিয়হ সকলোখিনি ধুনীয়াকৈ সিজালৈকে মই উতলিবলৈ দিম তাৰপিছতে চব্জি ৰেডি হ'ব আৰু লাহেকৈ আৰু অলপ টাইম লাগিব পিছে মোৰ চব্জিখিনি কিমান ধুনীয়াকৈ উতলি আছে আৰু এয়া হৈছে আৰু প্ৰায় মই এতিয়া গেছটো অফ কৰি দিম দেখিছেনে কিমান ধুনীয়া আছে ডাঠ হৈ আহিছে আৰু আৰু আপোনালোকক দেখুৱাই দিম বাৰু ফাইনেল তেনেকুৱা হৈছে উলিয়াই পেলাই আৰু এয়া চাওক মই আপোনালোকক উলিয়াই দেখুৱাইছোঁ এয়া মোৰ সৰিয়হৰ সৈতে বামী মাছৰ আঞ্জাখন ৰেডি হৈ গ'ল খাবৰ কাৰণে কেনেকুৱা দেখিছে বাৰু এটা কমেণ্ট কৰি জনাব আৰু ভাল আশা কৰোঁ আপোনালোকে চাই ভাল পালে ৰেচিপিটো পুনৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই সকলো ভালে থাকক তাৰে কামনা কৰিছোঁ